এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বৃত্তাকাৰ কুণ্ডলী এটাৰ প্ৰৱাহৰ বাবে চুম্বকক্ষেত্ৰ হয় এতিয়া এতিয়ালৈকে আমি পোন তাৰৰ বাবে চুম্বকক্ষেত্ৰৰ বিষয়ে জানি আহিলোঁ এতিয়া আমি বৃত্তাকাৰ তাৰৰ বাবে যিটো চুম্বকক্ষেত্ৰ হয় এই বিষয়ে আমি পঢ়ি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকে এই পঢ়াখিনি পঢ়ি লোৱা সি সিটো পৃষ্ঠাটো দুটা লাইন আছে ইয়াৰ পিছত সেইখিনিও তোমালোকে পঢ়ি ল'ব মই কথাটো বুজাই দিছোঁ এইটো চোৱা বৃত্তাকাৰ তাৰ এডাল লৈছোঁ হয়নে নহয় ইয়াত চুম্বক ক্ষেত্ৰটো কেনেকুৱা হ'ব এইটো আমি অলপ আগতে কি সুহাতৰ নীতি সোহাতৰ বুঢ়াঙ্গুলীৰ নীতি এটা পাইছোঁ নে নাই এতিয়া চব প্ৰৱাহ যদি ইফালে প্ৰৱেশ কৰিছে ইফালেদি প্ৰৱাহ প্ৰৱেশ কৰিছে আমি এইটো ৰাখি এইটো আমি মুঠি মাৰি ধৰিলোঁ তে গোটেই তাঁতটোত প্ৰৱাহ এনেকৈ গৈ এনেকৈ আহিব তাৰমানে চুম্বকক্ষেত্ৰ ইয়াৰ ভিতৰৰ ভাগত কি হৈছে ওপৰৰ পৰা তললৈ বাহিৰৰ ভাগত কি হ'ব তলৰ পৰা ওপৰলৈ ইয়াৰ লগত জড়িত প্ৰশ্ন আহে গতিকে সেইটো এই কথাখিনি ধ্যান কৰা যেতিয়া মানে তোমাৰ টেবিলৰ ওপৰত এখন মানে বৃত্তেকাৰ তামৰ কুণ্ডলী এটা এটা ৰখা হ'ল হয়নে বা বৃত্তেকাৰ বাবে তামৰ তাঁৰ এডাল ৰখা হ'ল যদি প্ৰৱাহ তোমাৰ বা ফলৰ পৰা প্ৰৱাহ কৰে তেতিয়াহ'লে ইয়াৰ ভিতৰৰ ভাগত বা ইয়াৰ বাহিৰবাগত চুম্বক ক্ষেত্ৰত দিশ কি হ'ব পাৰে তেতিয়া আমি এইটো যেতিয়াও বা ফলৰ পৰা প্ৰৱেশ কৰিছে মানে জেকাৰ তামৰ তাঁৰ ভিতৰৰ বাগত কি হৈছে চুম্পকে ওপৰৰ পৰা তললৈ হৈছে হয়নে নহয় ওপৰৰ পৰা তললৈ হৈছে আৰু ইয়াত আঙুলিকেইটা ওপৰলৈ আছেনে নাই মানে বাহিৰৰ বাগত তলৰ পৰা ওপৰলৈ হৈছে এনেকৈ জোঁচোৱা গোটেইটো তাঁৰৰ বাবে এইটোৱেই হ'বনে নাই মুঠি মাৰাটো আমাৰ এনেকৈ হৈ থাকিব হয়নে নহয় যেতিয়া আমাৰ প্ৰৱাহটো সোঁফালৰ পৰা প্ৰৱেশ কৰে মানে এইফালে প্ৰৱেশ কৰে তেতিয়া তো আমি বুঢ়া আঙুলিটো এইটো দিহত ৰাখি পাক খোৱালে কি হ'ব তলৰ পৰা ওপৰলৈ তাৰমানে যেতিয়া প্ৰবাহ সোঁফালৰ পৰা প্ৰৱেশ কৰিব তেতিয়া প্ৰৱাহটো কি হ'ব সোঁফালৰ পৰা বাওঁফাললৈ এনেকৈ ওলাই আহিব আৰু ইয়াত চুম্বকক্ষেত্ৰৰ দিশটো কি হ'ব বাহিৰত হ'ব ওপৰৰ পৰা তললৈ আৰু ভিতৰৰ ভাগত তলৰ পৰা ওপৰলৈ এতিয়া ইয়াৰ বাবে এই চিত্ৰটো দেখিছে এটা চুম্বকক্ষেত্ৰ আমি পাম হয়নে নহয় এতিয়া ইয়াৰ যদি পাকৰ সংখ্যা বঢ়াই যোৱা হয় ইয়াৰ বাবে এটা এটা চুম্বক ক্ষেত্ৰ পাল পালোঁ এই তাৰটো আমি পকাই দিলোঁ হয়নে এতিয়া এটা পাকৰ বাবে চুব্ব ক্ষেত্ৰ এটা পাবলোঁ এতিয়া দ্বিতীয়টো পাকৰ বাবে আৰু এটা চুম্ব ক্ষেত্ৰ পামনে নাই গতিকে এই চুম্বেত্ৰটোৰ মান কি হ'ব আগৰ চুম্বক ক্ষেত্ৰতকৈ বেছি হ'বনে নাই দুগুণ হৈ যাব তাৰমানে আগৰটোত যিমান চুম্ব ক্ষেত্ৰ হৈছিল ইয়াৰটোতো ইমানটাই চুম্বকক্ষেত্ৰ হ'ব তাৰমানে এনেকৈ পাকৰ সংখ্যা দহটা হ'লে প্ৰথমটোৰ এটা পাকৰ বাবে যিমান চুম্ব ক্ষেত্ৰ আমি পাম দহটা পাক দিলে তাৰ দহ গুণ বেছি চুম্বকক্ষেত্ৰৰ মানটো পাম মানে চুম্বকক্ষেত্ৰটো বেছি শক্তিশালী হ'ব তেতিয়াহ'লে পাকৰ সংখ্যা যিমানে বঢ়াই যাম তাৰমানে কি চুম্বকক্ষেত্ৰৰ পৰিমাণটো সিমানেই বেছি হ'ব তাৰমানে ইয়াত কি হ'ব প্ৰতিটো পাকৰ বাবে সৃষ্টি হোৱা চুম্বক ক্ষেত্ৰৰ দিশ একে একে হ'ব নে নাই ইয়াতো চোৱা এইটো দিহত মানে বা ফলাৰ পৰা প্ৰৱেশ কৰিছে আমি চব মুঠি মাৰি ধৰিলে এনে আমি মুঠি মাৰি ধৰিলেতো এইটোৱেই হ'ব এইটোৱেই হ'ব এইটো দিহত যাব এইটো দিহত যাব হয়নে নহয় এইটো দিহত যাব তাৰমানে বলৰেখাবোৰৰ দিশ একেটা হ'ব তাৰমানে এই আটাইবোৰ বলৰেখাৰ সমষ্টিয়েই হ'ব কি লম্ব লুম্বক ক্ষেত্ৰৰ মান তাৰমানে বৃত্তাকাৰ কুণ্ডলীত আমি যিমানে পাকৰ সংখ্যা বঢ়াই যাম গতিকে সিমানে কি হ'ব চুম্বকক্ষেত্ৰৰ মানৰ পৰিমাণটো বেছি হৈ গৈ থাকিব এইটো তোমালোকে এটা ক্ৰিয়াকলাপৰ জৰিয়তেও এই কাৰ্যটো সম্পন্ন কৰিব পাৰা তোমালে এই কার্যকলাপট করবা এইটো চা এখন ডাঁট কাগজ দুটা সিদ্ধ থকা ডাঁট কাগজ লব দিছে ডজ কি করিম ইয়াত বহু থাক বৃত্তাকার কুন্ডলি কুণ্ডলি এটা আমি এনেক দিন বৃত্তাকার কুন্ডলি আর কুন্ডলির মাজে আমি কি কৰিম প্রবাস চালিত তো প্রবাস চালিত কৰি তাত কিছু লড় গুঁড়ি ছটিয়াই দিয়ে আমি এই আগতে করা ত্রিয়পর নিচিনা টুকুড়াই দিলে আমি এনেক দুটার পিনে চারিও ফলে কি পাম বৃত্তাকাৰ বাবে লোৰ গুৰিখিনি জমা হোৱা দেখিবলৈ পাম তাৰমানে ইয়াৰ পৰা বুজিলোঁ তাৰমানে কি এইটোৰ বাবে চুম্বকক্ষেত্ৰ এইটোৰ বাবে চুম্বকক্ষেত্ৰ আৰু বলৰেখাৰ দিশটো আমি হাতৰ আঙুলিৰ মুঠি মাৰি ধৰাৰ কল্পনা কৰিলেই চুম্বকক্ষেত্ৰৰ দিশটো জানিব পাৰোঁ আমাৰ এই হাতৰ এই আঙুলিকেইটা যিটো দিশত পাক খাব বুঢ়া আঙুলিটো প্ৰৱাহৰ দিহত ৰাখিব লাগে এই আঙুলিকেইটা যিটো দিশত পাক খাব এইটোৱে হ'ব কি চুম্বক বলৰেখাৰ দিশ এতিয়ালৈকে যিখিনি আলোচনা কৰিলোঁ ইয়াৰ লগত জড়িত প্ৰশ্নৰ উত্তৰখিনি চাই লওক এতিয়া প্ৰশ্নটো হ'ল তোমাৰ টেবুলৰ সমতলত বৃত্তাকাৰ কুণ্ডলী এটা বিবেচনা কৰা এইডালেই ধৰি লোৱা বৃত্তাকাৰ কুণ্ডলী প্ৰৱাহ ঘূৰি কাটাৰ দিশত মানে বাওঁ ফলৰ পৰা সুফললৈ এনেকৈ ঘূৰি কাটা এনেকৈ ঘূৰানা নাই বাওঁ ফলৰ পৰা সুফললৈ চালি থ'লে ইয়াৰ ভিতৰত আৰু বাহিৰত চম্পাক্ষেত্ৰৰ দিশ কি হ'ব প্ৰৱাহ ঘড়ীৰ কাটাৰ বিপৰীত দিশত মানে এনেকৈ যেতিয়া চালি থ'ব তেতিয়া ঘূৰিৰ কেইটাৰ বিপৰীত দিশত চালিত হ'লে চম্পক্ষেত্ৰৰ দিশ উল্লেখ কৰা হয়নে এতিয়া আমি এইটো যদি ইয়াৰ লগত তুলনাটো কৰি চাওঁ যেতিয়া প্ৰৱাহ ঘড়ী কাটাৰ দিহত গৈছে এনেকৈয়ে গৈছে তেতিয়াহ'লে চোৱা প্ৰতিটো ক্ষেত্ৰত কি হৈছে ভিতৰৰ ভাগত চুম্বকক্ষেত্ৰ তললৈ আৰু বাহিৰত ওপৰলৈ আমি এই কথাখিনি লিখিব লাগে হয় নে নহয় প্ৰৱাহ ঘড়ী কাটাৰ দিহত চালিত হ'লে চুম্বকক্ষেত্ৰৰ দিশ কুণ্ডলীৰ ভিতৰত ভিতৰত তললৈ পাইছোঁ আৰু বাহিৰত ওপৰলৈ থাকিব প্ৰৱাহ ঘড়ী কাটাৰ দি বিপৰীত দিহত চালিত হ'লে মানে এনেকৈ গ'লে এতিয়া চোৱা ভিতৰত ওপৰলৈ বাহিৰত তললৈ হেনে নহয় এইটোৱেই এই কথাখিনি ক'ব লাগে প্ৰৱাহ ঘূৰি কেইটাৰ বিপৰীত দিশত চাৰি থলুৱা চুম্বকক্ষেত্ৰৰ দিশ কুণ্ডলীৰ ভিতৰত ওপৰলৈ আৰু বাহিৰত তললৈ থাকিব এতিয়া দ্বিতীয়টো প্ৰশ্ন কুণ্ডলীৰ পাকৰ সংখ্যা বৃদ্ধি কৰিলে চুম্বকক্ষেত্ৰ কেনেদৰে পৰিৱৰ্তন হয় উল্লেখ কৰা এতিয়া প্ৰতিটো পাকৰ বাবে এই কথাটো অলপ আগতে কৈছিলোঁ যদিও এতিয়া ভালদৰে আকৌ মনোযোগ দি লোৱা এতিয়া এইটোৰ বাবে আমি এটা এইটো পাকৰ বাবে হয়নে নহয় এটা বৃত্তাকাৰ কুণ্ডলী ফালোঁ ইয়াত দিশটো কি থাকিব এনেকুৱা হয়নে নহয় ইয়াতো দিশটো এনেকুৱা এইটোৰ দিশ এইটোৰ দিশ একে এইটোৰ দিশো একে হ'ব এই তিনি আটাইকেইটাৰ যুগ ফালেই কি হ'ব লদ্দচুম্বক ক্ষেত্ৰ এই তিনিটা পাকৰ বাবে পাকৰ সংখ্যা আৰু বাঢ়িলে গতিকে যিমানটা পাক বাঢ়িব আটাইবোৰে কি হ'ব কাৰণ এইকেইটা ওচৰে ওচৰকৈ থাকিব হয়নে নহয় এই ওচৰে ওচৰে কি আছে এতিয়া এনেকৈ জানো নিৰ্দেশ হ'ব নিৰ্দেশ নহ'ব এই ভিতৰত এনেকৈ যে থাকিব এনেকৈ প্ৰৱাস গ'লে এনেকৈ দিশ আটাইকেইটাৰে একেটা মানে গোটেইকেইটাই লড্ড চুম্বক ক্ষেত্ৰত দিশ নিৰ্দেশ কৰিব এইটো এনেকুৱা হৈ যাব তেতিয়া এই কথাটো হৈছে প্ৰতিটো পাকৰ বাবে সৃষ্টি হোৱা চুম্বকক্ষেত্ৰৰ দিশ একে সেয়ে প্ৰতিটো পাকৰ চুম্বকক্ষেত্ৰৰ যুগ ফলেই হ'ব কি লড্ড চুম্বক ক্ষেত্ৰত মানে এইটো পাকৰ বাবে আমি এটা চুম্বকেত্ৰ পাম এইটো পাকৰ এইটো এই আটাইবোৰ চুম্বক্ষেত্ৰৰ মানটোৱেই যোগ হ'ব কি ল চুম্বেত্ৰ মানে এই গোটেইটোৰ চুম্বকক্ষেত্ৰৰ মান সেয়ে আমি ক'ব পাৰোঁ যে এণ্টা পাকৰ বাবে এতিয়া পাকৰ সংখ্যা যিমানটাই থাকিব এণ্টা পাকৰ ক্ষেত্ৰত চুম্বক্ষেত্ৰৰ মান এটা পাকৰ বাবে পোৱা চুম্বেত্ৰৰ মানৰ এন গুণৰ সমান হ'ব দহ পাক থাকিলে এটা পাকৰ দহ গুণৰ সমান হ'ব এশটা পাক থাকিলে এটা পাকৰ এটা পাকৰ বাবে যিমান চুম্ব ক্ষেত্ৰ পাম তাৰ এশ গুণৰ সমান পাম